Happy New Year! Ba, kya boy khua mana sun? Kya boy khua lo? New Year use korsu? Oh, dede Happy New Year. Happy New Year. 2023 ta inge kal gome na blue. Takhe to. Aru hot notun bosor tu to ala beshi beshi ke khai hokor bi. Nohale to kene dekhi mok kene dekhi. Eta class te poru. Na. Dede hobo de bosor apar nete bai. Insal diba na gemo. Wish korba aislu tok moi. Jang de moi. Ja ja. Oma, notun bosor poril gom paisa na? Gom paisu de. Ebar ki korbi? কি করবি মোর হে একে কাম প্রত্যেক বছরে রাতিপা শুই উঠি কেন তহত স্কুল পঠুয়া টিফিন দিয়া ঘর খারা বাসন ধুয়া কাপড় ধুয়া হে কাম মোর মোর তো হে বারু তোর কি কাম দেশুন তা কি করবি মই কি করিম বলে ভাবছি জানা না মই এবার ভালকে পড়িম আর মই রোল নম্বর এক হম আর কি করিম জানা ইমান রিল বনাম অসমত ভাইরাল হই যাম ট্রেন্ডিংত থাকিম হইছি যা তোর কথা যোৱা বছর তো এইখিনি ডাইলকে দিছিলি রাস্তাত দে কি হয় হে গল্লাটো হল না মুনু তই যে গা পা নুঠাকে লিপষ্টিক লগাই আছা আৰু এই লিপষ্টিকটো যোৱা বছৰো তই লগাই লগাই শেষ কৰি দিছা এইবাৰো শেষ কৰিম বুলি ভাবিছা নেকি মানুহে এক তাৰিখৰ দিনা গা পা ধুই কেনে মন্দিৰৰ আগত সেৱা কৰে আৰু তই ইয়াতে লিপষ্টিক লগাই আছ যা গা পা ধুকে যা আজি গালি নাখাওঁ বুলি ভাবিছিলোঁ গালিয়ে খালোঁ নাই নাই এনেকে নহ'ব মই কাবাক গালি দিব লাগিব হাৰি গ'লো বছৰৰ প্ৰথম দিনটোতে আহিলোঁ এবাৰ চাগে মই গোটেই বছৰটোতে হাৰি থাকিব লাগিব তই মোৰ মোবাইলটো লৈ কি কৰিছা হা গেম খেলিছো হা গতে সাই থাক কৰিছা মানুহ বছৰৰ প্ৰথম দিনটোত গা পা ধুই ভগৱানক সেৱা কৰিব লাগে আৰু তই কি কৰিছা মোবাইলত গেম খেলি আছা পৰাবাতিটো আকৌ ঠাণ্ডাই নাই আৰু তই যি চাৰখান চিয়াৰৰ ওপৰত বহি আছা কিয়া নাই এই তলত বহিলে মানে নেটৱৰ্কটো নাপায় নেটৱৰ্কটো কাটি যায় এইকাৰণে মই ওপৰত বহিছো নেটৱৰ্কটো পাবা নেটৱৰ্ক নাপায় নেটৱৰ্ক পাব লাগে যদি তই তামোলৰ গছৰ ওপৰত বহি লগে যা ভালকে নেটৱৰ্ক কৰিবি মই বছৰৰ প্ৰথম দিনটোতে গালি খালোঁ এতিয়া মই গোটেই বছৰটোতে গালি খাই থাকোঁ নাই মোকো কাবাক গালি দিব লাগিব তই ইমান বদমাছ তোৰ নিচিনা এইটো পৃথিৱীত বদমাছে নাই তই য'তে ত'তে হাগি মৰবি আৰু মই চাব পাৰিব লাগে ঐ কিবা শুনছা না মোৰ কথা ইফালে চা ইফালে চা হেল্ল' অ' জিয়া কি কৰিছা হেপী নিউ ইয়াৰ মই তোক উইচ কৰবা ফোন কৰিছোঁ দে নিউ ইয়াৰ অ' ফুৰবা যাবি মোক বা যাবা দে না নেদে মই মাক হাতক সুধিব লাগিব ৰ মই মাহঁতক পতাব লাগিব যেনেকৈ নহওক যাম দে মই কিবা বুদ্ধি কৰি দে মই ফোন কৰিম দে তোক অমা কি কৈছে আছোঁ ৰ কিবা এটা কৰি ক তই নহয় মস্ত ভাল জান না জানো মই ইমান তেল মাৰি থাকিব নালাগে কি লাগে তাকে ক মোক বেলেগ একো নালাগে সৰু এটা পাৰ্মিশ্যন লাগে খালি কিহৰ পাৰ্মিশ্যন লাগে তোক আজি যি নতুন বছৰ পৰলা মোৰ লগৰ জুলি হিমাক্ষী চবে ফুৰিব যাব মই যাম তই কি নিজকে বহুত ডাঙৰ হোৱা বুলি ভাবিছা নেকি ফুৰিব যা যে অকলে অকলে দি নাযাবা চবে যাব নৰা তই ফুৰিব যাবা নৰা বুলি কৈছো নৰা তোক তই তাৰ বাবে এনে ভাল বুলি কৈছিলো একো ভাল নহয় তই মাক তো ইমান তেল মানিলো একোৱে কাম নহয় আৰু মই যদি আজি ঘৰত থাকোঁ গোটেই বছৰটো ঘৰতে থাকিব লাগিব নৰা ঘৰত থাকবা এটা কাম কৰোঁ দেউতাক পতাওঁ কিজানি যাবা দেয়ে অৰেতা তই যে কালি মোক জোতা যে চাফা কৰিব দিছিলি মই ধুনীয়াকৈ চাফা কৰি থৈছোঁ চিকচিকে কৰি দিছোঁ একদম হয় নেকি বঢ়িয়া অৰেতা এটা কথা আজি নতুন বছৰ বুলি মোৰ লগত চবেই ফুৰিব যাব দিবি মোকো যাবা কি কথা কৈ আছা তই তই কি বহুত ডাঙৰ ওলাইছে নিজকে দি নাযাবা দেউতা অকলে যাব নোৱাৰা বুলি কৈছে না মই তাই মোকো কৈ আছিল আৰু বাবুও কৈ আছিল ক'ৰবাত ফুৰিব যোৱাৰ কথা আৰে তোমালোকে বুজি পোৱা নাই তাইক মই অকলে যাব মানা কৰিছো কিন্তু আমি সকলোৱে লগ হৈ এতিয়া ফুৰিব যাম আৰু সকলোকে আমাৰ কলকাতা ফেমিলি ফালৰ পৰা নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ হেপী নিউ ইয়াৰ